তেতিয়া মই দেৱানন্দক লগ ধৰিলোঁ। দেৱানন্দে তেওঁ তেতিয়া আন্ধি ছবিখন কৰি আছিল, হিৰো দেৱানন্দ নিম্নি হিৰোইন, তাত মোক এপ্ৰেণ্টিছ কৰি দিলে। কলিকতালৈ যোৱা বৰ অসুবিধা আছিল, মই 29 জন শিল্পী ৰূপসী এয়াৰপৰ্টৰ পৰা চাৰ্টাৰ প্লেনত পঠিয়াই দিছিলোঁ। মই অকলে মুছলমান কামাখ্যা ধামত একেবাৰে গোটেই প্ৰায় ঘৰৰে মই ভাতঘৰ আছিলে, প্ৰায় ঘৰেই মোৰ ভাতঘৰ আছিলে। খোলাপাত কৰিলোঁ, তাৰপিছত বহুতে লিখিছিল, সেইখনে ট্ৰেণ্ড ছেটাৰ হৈছিলে অসমীয়া ছবিৰ। স্পেচিয়েলি ফিমেল আৰ্টিষ্টটো নাপায়ে, লৈ যাবলৈ নিদিয়ে, কথাই বিচাৰি বিচাৰি খেদা খাব লাগে। ভূপেন্দ্ৰ কাছে বিয়ানীও খেদা খাইছিলে বহুতৰ ঘৰত, আৰ্টিষ্ট বিচাৰি গৈ বহুত ভাল ছবি অসমীয়াত হ'ব লাগিছিল, কিন্তু নাই হোৱা। মেট্ৰিক দি পেলাই 3-4 মাহমান বহি থাকিব লাগে না, এটা ষ্টৰি লিখিলোঁ নিষ্পেষিতা বুলি। নিষ্পেষিতা লিখি তাৰপিছত দেখিলোঁ গল্পটো ভাল হ'ব, পইচাও নাই, কিবা পইচা চইচা যোগাৰ কৰিব লাগিব, দেখা যাওক। নলিনী বালাদেৱীক দিছিলোঁ। নলিনী বাইদেউ আইতাই ক'লে কি, নামটো টান হৈছে, গল্পটো ভাল হৈছে, ছবি কৰিব পাৰিবি, নামটো সৰাপাত ৰাখ, সৰাপাত নামটো তেওঁৱে দিয়া। আৰু সৰাপাত কৰিলোঁ, তাৰপিছত বহুতে লিখিছিল, সেইখনে ট্ৰেণ্ড ছেটাৰ হৈছিলে অসমীয়া ছবিৰ। তাৰ খৰাপাতৰ আগত পিয়লি ফুকন হৈছিলে, পিয়লি ষ্টেৰিঅ' টাইপ, আগৰ ফটোগ্ৰাফীবিলাক ষ্টেৰিঅ' টাইপ হৈছিল, আগৰ ছবিবিলাক মুভ কৰা নাছিল, কেমেৰাও মুভ নকৰে, ছাবজেক্টো মুভ নকৰে, ছবি এখন হৈছিলে আৰু। কিন্তু এইখন ছবিৰ দ্বাৰাই অলপমান ট্ৰেণ্ড ছেটাৰ হৈছিলে। তাতে আছিলে ফণী শৰ্মা, জ্ঞানৰ কাকতি, অনুপম ভট্টাচাৰ্যী, ধেৰ, গিৰিশ চৌধুৰী, 64,000ত খৰাপাতখন কমপ্লিট কৰিলোঁ 5টা প্ৰিণ্টৰে সৈতে। তেতিয়া এওঁলোকক মই পইচা দিছিলোঁ, কিন্তু গোটেই আৰ্টিষ্টক মই গুৱাহাটী ইউনিভাৰ্চিটিত প্ৰথম 51, 52, 53 প্ৰফেচাৰ কোৱাৰ্টাৰ মই কৰিছিলোঁ। এই তাৰে লাভাংশ আদি লৈ আৰু 20,000 টকা এডভান্স কৰি সেই ৰিলিজৰ সময়ত ছবিখন 64,000ত ৰিলিজ কৰিছিলোঁ। আৰু তেতিয়া সেইখন মোৰ বোধেৰে অসমীয়া ছবি জয়মতীৰ পৰা ছবি হিট কৰা নাছিলে। জয়মতীৰ পৰা হিট নকৰি নকৰি প্ৰথম হিট ছবি হৈছিলে আমাৰ এখন কি, ফণী শৰ্মাৰ চিৰাজ। চিৰাজৰ পাছত আকৌ ফ্লপ, তাৰপিছত সৰাপাত হিট, তাৰ এবছৰ পাছত ভূপেন্দ্ৰৰ এৰাভাটৰ সুৰ হিট। কলিকতালৈ যোৱা বৰ অসুবিধা আছিল, মই 29 জন শিল্পী ৰূপসী এয়াৰপৰ্টৰ পৰা চাৰ্টাৰ প্লেনত পঠিয়াই দিছিলোঁ। নহ'লে বিহাৰ হৈ যাব লাগিছিল তেতিয়াৰ দিনত। চাৰ্টাৰ প্লেনত গৈ যোৱাৰ পিছত দমদম পোৱাৰ আগতে গোটেই প্লেনৰ ইঞ্জিন বন্ধ হৈ গ'ল, গোটেইখিনিয়ে ঠিক কৰিছে গোটেইখিনি মৃত্যু হ'ব, গোটেই কান্দা কাটিৰ ভিতৰত গোটেই শিল্পীৰ। তাৰপিছত গৈ গৈ ভগা ফেঞ্চিঙৰ আগত গৈ ক্ৰাছ লেণ্ডিং কৰিলে, কাৰো একো অদৃষ্ট নহ'ল। ইমান ডাঙৰ ঘটনা, 29 জন শিল্পী, তাৰে বহুতখিনি প্ৰয়াত হৈছে আৰু বহুখিনি আছে। তাত হেৰিও আছিলে, আমি মই তেতিয়া প্ৰথম ইণ্ট্ৰডিউচ কৰিছিলোঁ শ্ৰীমা বিশ্বাস, এতিয়া যে শিল্পী, পৃথিৱী বিখ্যাত শিল্পী, তেওঁৰ মাতৃ মীৰা বিশ্বাসক মই তাতে পঠিয়াইছিলোঁ, মই ইণ্ট্ৰডিউচ কৰিছিলোঁ প্ৰথম। এইখন ৰসৰাজ বেজবৰুৱাৰ বুঢ়ীৰ সাধুৰে ছবি কৰা প্ৰথম ময়ে। তাৰপিছত কেইজনমানে কৰিছিলে, সিমান ছাকচেছফুল নহ'ল, কিন্তু বুঢ়ীয়াৰী সাধুৰ তেজিমলা ছাকচেছফুল ছবি হৈছিলে। সেইখনৰ পৰা সেইখনৰ কাৰণেই মই ৰাষ্ট্ৰপতিৰ পদ পাইছিলোঁ। সেইখিনি সময় গোটেই ছবি চাইছিলে গোটেই মিনিষ্টাৰ চিনিষ্টাৰ, গোটেই টপ লেভেলৰ হেৰি আহিও ছবি চাইছিলে, তাক হেৰি দিব চিলেক্ট কৰে, মানে কমিটিটো আছেই, কমিটিৰ লগত তেওঁ তেজিমলাৰ কাৰণে ইণ্টাৰভিউটাৰ দিছিল। তেতিয়া নেকিব আহমেদ বুলি এনাউন্সাৰ আছিলে অল ইণ্ডিয়া ৰেডিঅ'ৰ, তেওঁক লৈ গৈছিলে। তাৰপিছত কি হ'ল, যেনে গোটেই কথাখিনি হৈ থাকোঁতে
সাংস্কৃতিক মন্ত্রীর কিবা সিং আসে সিং আর আমার গেছিল আমার বসুমাতারি সাহেব এমপি সিংয়ে মিনিষ্টারে সুদিলে সিং বোলে তেজিমলা মানে কি কে গার্ডেন অফ ভেনাস তারপর ছবি শেষের পিছত মিনিষ্টারে সুদিছে মতো কত গার্ডেন অফ ভেনাস দেখা নপালো বুঝলি বুঝলি নেগিবে কব যাই ভয় খাই গল মিনিষ্টার হেরি বাপ রে বাপ নেগিব আহমেদ এটাও আছে তো খুঁজব পড়ে বন্ধ করে রয়ে গেল তারপর মো সিলভার মেডেলটার ঠাইত মেরিট সার্টিফিকেট দিলে এইটে ট্রেজেডি কলেজ যেটা পড়ো কলেজের ওস্তনত এই আসাম এটা হেরি যে হসপিটালের কাছে আর্য নাট্য মন্দির আছে এখন রিগেল সিনেমা বলে এখন সিনেমা হল আছে সেইটাতে পলাই পলাই আই লাস্ট পিরিয়ডত সিনেমা চাইছিল এতিয়াবারে আমার খুব ইন্টারেস্ট বেশি আর লগরবিলাক বাদ দিয়ে অন্য কাম নালাগে সিনেমা বনোয়া শিকিব লাগবে এটা কথাটা খুব টান আসে নয় সিনেমা বনোয়া মোর ফাদারটো বহু ডর কন্ট্রাক্টর আসে তো বিচারি আছে লোরা হেরি হোক ইঞ্জিনিয়ার হোক মই সায়েন্সর এক বাধা মানে এক বুঝিয়ে নাপাও মেট্রিক পাস করলো হয় মেট্রিক পাস করার লগে ভাড়ারে লই গেল শিলংত আই এস সি মই আই এ পড়ব মতলব আছে কিন্তু আই এস সিত নাম লগাই দিলে সেন্টেন ধরনীত সেই তাতে পড়ছিলগে তারপর দুবছর থাকি ইন্ডি মিন টাইম কিনা এডভার্টাইজমেন্ট ওলাইছিল মোশন পিকচার আর্টস একাডেমি বোম্বে সেই হিসাবে মানে তাদের এপ্লিকেশন ইন্টারভিউ আহিল ফাইনাল আমার দিব লাগে 52 নাই নিদিল মানে তারপর পলাই গেছি গই বোম্বেত এডমিশন ইন্টারভিউ দিল এডমিশন দিলে তাতে থাকি গেল তাতে থাকতে বহুত কষ্ট হয়েছিল ঘরের পয়সা পাই নপঠিয়াই এতে হেরি হয়ে গেল এগেনস্টে তাতে কম মুসলমান মানুষ অর্থডক্স নয় এবার পাপ ছবি করা পাপ বলে পাপর ধন গুণ হব সেই কারণে বাদ দিল মানে তাতে থাকি কষ্ট করে শিকিল শিকি শিকি দেখিল একাডেমিত সম্পূর্ণ হেরি নহব মানে দেব আনন্দক লগ ধরল দেব আনন্দে আধি ছবি করে আসিল হিরো দেব আনন্দ নিম্মি হিরোইন তাত মোক এপ্রেন্টিস করে দিলে মানে এপ্রেন্টিস থাকি গোটেখিনি কাম চাম করে থাকবে এনে সোমাব নিদিছিলে নয় তার প্রেসক্রিপশন আসে পাশত গিয়ে মানে দেবতা বলে এখন ছবি হয়েছিল তাত মোক এসিস্টেন্ট করে দিলে সচি ফেশন ডাইরেক্টর আসে মানে পয়সা দিলে পয়সা দিব 600 টাকা দিয়ে মাত হব আর মোর মাদরে মনে মনে পয়সা সৈসা পঠিয়েছিল মোর মাদরে আসল আর এন্টায়ার ফ্যামিলি এগেনস্ট অফ দিস ফিল্ম ইন্ডাস্ট্রি মা বহুত কিনে সহায় করছে মোশন পিকচার আর্টস একাডেমি আরো তিনজন পালো এটা এই অভিনেতা অসিত সেন আরো পাইছিল ফারুক আহমদ আমি গোটেকেটা লোক ব্রতিন চ্যাটার্জি সরোজনী নাইডুর ভায়কর লোরা আমি কেটা একটা রুমত আসিল আর সিফাল করিডোর সিফাল রুমট আসে কিশোর কুমার রুমা গাঙ্গুলি তার সিফালে আসে আমার সত্যানন্দর দেবানন্দে যে বিয়া করেছিল কল্পনা কার্তিক সিহঁতর ঘর যেটা বিয়া হওয়া নাছিল কল্পনা দেবানন্দ তারপর আমি সেইখিন থাকি খুব ভাল পাওয়া নাছিল ছমাহমান থাকার পিছত আমার তালুক রাহুল দেব গর্বন যাই মানে হেরি কিশোর কুমারক লগ ধরিব কথা পাতিব যেটা সিহঁতে গম পালে আমার অসুবিধা হয়েছে আমাকে গোটেখিনি বঙালী কথা কম ভাল পালে কিছু মই যোগাড় করিম সেই করে সুসেন দেবর মোর রাহুল দেবর যেটা বিল্ডিংত আছে এভারগ্রিন বিল্ডিং খারর স্টেশনের ওসর সেই যোগাড় করে গেলে আমার সারিটা তালুকে লই গুছি গেল তারপর তাতে আসে আমার রুম কাইফ হাজবি সুধিয়া লুধিয়ান ভি এইবিল সব আহি আড্ডা মারছিল রাজা নেনে বলে একটা ডাইরেক্টর আসলে ইহতে আহিলে আমার রুমত আড্ডা মারছিল সেইখান ছবিত মই প্রথম ডোখর দেখিল গোটেই মা কামাখ্যার সম্পূর্ণ মাইথোলজি পিরিয়ডটা কমপ্লিট করে তারপর মা কামাখ্যার প্রভাবের উপর সোশ্যাল লাইফর হাফ হেরি করেছিল মই অকলে মুসলমান কামাখ্যা ধামত একেবারে গোটেই প্রায় ঘরে মই ভাত ঘর আসে প্রায় ঘরে মোর ভাত ঘর আসে সিহঁত মোর বন্ধু বান্ধব আসে আটাইবিল গোটেই মোক সহায় প্রপোজর করার পিছন কিছু কেছে গোলমাল হল আমি আছো নয় এটা আরম্ভ কর সেইদরে মই সিহঁতের সৎসাহসের কারণে মই আরম্ভ করলো আর সুকলমে ছবি কমপ্লিট করলো ছবি রিলিজ করার সময় মই ভয় খাইছিল কিবা কন্ট্রোভার্সিয়াল হব বলে কিন্তু নহল
কোনো এটা শব্দও নকৰিলে, অপোজ নকৰিলে যে কামাখ্যা ছবিখনৰ এইটো অপোজ আছে, এইটো বেয়া কৰিছে, কিন্তু কৰ্মই নকৰিলে ছবি চলি গ'ল। মই 12 বছৰ একো চিনেমা হলত যোৱাই নাই, নাই যোৱা ইচ্ছাও নাযায়, হেৰিও নাযায়। আমাৰ দিনত পিকচাৰ নেগেটিভ, চাউণ্ড নেগেটিভ হৈছিলে, তাতে দুটাটা কম্বাইন কৰি আকৌ এডিট কৰিব লগা হৈছিল, চিনক্ৰাইজ কৰিব লগা হৈছিল, বহুত কথা আছিলে। আজিকালি নাই নহয়, চবেই তুলিয়ে ৰিলিজ কৰিব পাৰে, লগে লগে চাব পাৰে। সেই হিচাপে বহুত ভাল ছবি অসমত হ'ব লাগিছিল, কিন্তু নাই হোৱা। সংগীতৰ ক্ষেত্ৰতো সংগীতৰ ষ্টেণ্ডাৰ্ড মোৰ মতে বহুত তললৈ নামি গৈছে। কেইবছৰমানৰ ভিতৰত মাত্ৰ এটা অসমীয়া গান মোৰ খুব ভাল লাগিছিলে, জুবিন গাৰ্গৰ মন যায়, মন যায় ছবিৰ, সেইটোৰ বাহিৰে আৰু মোৰ ভাল লগা। আৰু এটা লাগিছে দীনবন্ধুত অনিতা পালৰ গান। এনেকৈ ছিলেক্টেড 2-3টামানহে ওলায়, কিন্তু নোলায়গৈ, সময় হেৰিটো ষ্টেণ্ডাৰ্ড নহয়। আজিকালি যে বহুত 50 লাখ 60 লাখ টকা ছাউথ ইণ্ডিয়াৰ হেৰি ফিল্ম ইণ্ডাষ্ট্ৰিত খৰচ কৰি একশ্যন ডেকিং কৰে, এই একশ্যন যে ডেকিং কৰিছে, এইবিলাকৰ পৰা কি শিক্ষা হ'ব, কি পাব আমাৰ অডিয়েঞ্চে, অসমীয়াই কিবা পাব নেকি? একো নাপায়। সেয়ে বহুত অসুবিধা আছিলে, বাপৰে বাপ। স্পেচিয়েলি ফিমেল আৰ্টিষ্টটো নাপায়ে, লৈ যাবলৈ নিদিয়ে, এই কথাই নাই। বিচাৰি বিচাৰি খেদা খাব লাগে। ভূপেন্দ্ৰ কাশী বিয়ানীও খেদা খাইছিলে বহুতৰ ঘৰত, আৰ্টিষ্ট বিচাৰি গৈ। বাহিৰত আহিবলৈ আপুনি প্ৰিণ্ট লৈ যাব নোৱাৰে, নিদিয়ে। ৱায়াৰৰ সুবিধা তেনেকুৱা নাছিলে, কেনেবা কিমান বহুত কষ্ট কৰি প্ৰিণ্ট অহানা অনা নিয়া কৰিব লগা হৈছিলে। সেনেকৈ ডাবিং কৰিলে কলিকতাৰ বাহিৰে জেগাই নাছিলে, তাতেই কৰিব লগা হৈছিলে অসমীয়া। আৰু মই সেইকাৰণে মই গোটেই সংগীত অসমতে কৰিবলৈ তেতিয়াৰ পৰা চেষ্টা কৰিছিলোঁ। আৰু বুলু বৰদলৈ, সি অলপ টেকনিকেল মেনো আছিল, সিও হেল্প কৰিছিলে ৰেকৰ্ডিং চেকৰ্ডিঙত। সিয়ে মই 5-6খন ছবিত প্ৰায় 30-35টামান গীত আছিলে। এটা গীতো মই কোনো গীত বাহিৰৰ আৰ্টিষ্টক দি গোৱা নাই, গোটেই অসমৰ আৰ্টিষ্টক দি গোৱাইছোঁ। যদিও বাহিৰৰ আৰ্টিষ্ট মোৰ লগত বহুত সম্বন্ধ আছিল বহুতৰ, কিন্তু সিহঁতক সহজে মই ব্যৱহাৰ কৰিব পাৰিলোঁ হয়, নকৰিলোঁ। কিন্তু অসমীয়া আৰ্টিষ্ট এটাই মাৰ খাই যায় এটা গানে, হয়তো কোনোবা এটা গীতৰ কাৰণে এজন আৰ্টিষ্ট ক'ৰবাত উঠি যাব, ওপৰলৈ উঠি যাব। মুকুল বৰুৱা, বুলু বৰদলৈ, জিতেন বৰুৱা, বীৰেণ ফুকনক সেই ত্ৰিধাৰা নামেৰে তিনিজনে এক্টিং মিউজিক ডাইৰেকশ্যন দিছিল মোৰ হেৰিত নতুন পৃথিৱীত। কেইবাৰাকাম মোৰ এই ৰবি কৌৰ আছিল শ্ৰদ্ধা, হেৰি আমাৰ শক্তি সামন্তৰ কেমেৰামেন কৌৰ, সি এতিয়া নাই আৰু, এতিয়াতো লাষ্ট মা কামাখ্যা কৰিছিল আমাৰ সুজিত সিংহাই, সৰাপাত কৰিছিল প্ৰথম ইন্দু গল্প হাজৰিকাই। ইন্দু গল্প হাজৰিকাৰ বহুত চেঞ্চ আছিল, বহুত হেৰি, বহুত ডাঙৰ হ'ব লাগিছিল, নোৱাৰিলে অসমত আহি। আৰু পুৰণা বাৰবোৰ প্ৰায়বোৰ নাইকিয়াই হৈ গ'ল। মই ইন্ট্ৰডিউচ কৰিছিলোঁ গিৰীশ চৌধুৰীক, মই ইন্ট্ৰডিউচ কৰিছিলোঁ ধীৰি ভূঞাক, এনেকৈ দেধাৰ মানে, কিন্তু কোনো নাই, প্ৰায় বোলে নাই, যাকে বিচাৰি যাওঁ নাই, যাকে বিচাৰি যাওঁ নাই। মেইন ৰাস্তাটো 15-16 ফুটৰ আছিলে, 80 ৰোড বুলি, এইটো মেইন ৰোড, হেৰিৰ পৰা শ্বিলং পাইছিলেগৈ, আসাম ট্ৰাংক ৰোড এইফালে হেৰি পাইছিলেগৈ। এতিয়া নাই, ডেভেলপ নাছিলে, ৰাস্তা টাইপৰ ঘৰ আছিলে, কিন্তু তেতিয়া ইয়াতকৈ চাফ আছিলে, পানী নৰ্দমাৰ পানী, হেৰি পানী, এইবোৰ চাফ হৈ আছিলে। আৰু বিলি জুবিল টিকবে পানী দিছিলে ৰাস্তাত গধূলি, বা ধনী বালু নুৰিছিলে, বানপানী তেনেকৈ নহৈছিলে। ডাঙৰ ডাঙৰ পুখুৰী আছিলে, কিমান ঠাইত পুখুৰী আছিলে, কালি পুখুৰীয়ে পুখুৰী, পানী তাত জমা হয়, ৰাস্তাত পানী নহয়, মানুহৰ ঘৰত পানী নুঠে, বহুত পৰিৱৰ্তন হৈছে। এতিয়া মনতে নকৰে সেইবোৰ, সেইবোৰ এতিয়া সপোন যেন হৈ গ'ল আগৰ কথাবোৰ।